ইজৰাইল হামাজ যুদ্ধই তিনি মাহ অতিক্ৰম কৰিলে তিনি মাহ অতিক্ৰম কৰি চাৰি মাহত ভৰি দিলে গাজা ষ্ট্ৰীপত চলি থকা হামাছ আৰু ইজৰাইলৰ যুদ্ধই আৰু বিগত চৌব্বিছ ঘণ্টাত ইজৰাইলৰ নৰসংহাৰ চলিছে গাজা ষ্ট্ৰীপত গাজা ষ্ট্ৰীপৰ উত্তৰ গাজা আৰু ৰাফাত চলিছে ইজৰাইলৰ পুনৰ নৰসংহাৰ বিগত চৌব্বিছ ঘণ্টাত পুনৰ প্ৰাণ হেৰুৱালে এশ তেৰগৰাকী নিৰীহ দুগৰাকী সাংবাদিকসহ এশ তেৰগৰাকী নিৰীহ পুনৰ প্ৰাণ হেৰুৱালে গাজা ষ্ট্ৰীপত সাত অক্টোবৰত তাৎক্ষণিক আক্ৰমণৰ প্ৰত্যুত্তৰত ইজৰাইলে হামাছৰ বিৰুদ্ধে চলাই গৈছে এই অভিযান যি অভিযানে সাত জানুৱাৰী তিনি মাহ অতিক্ৰম কৰিলে আৰু এতিয়া তিনি মাহ অতিক্ৰম কৰি চাৰি মাহত ভৰি দিলে এই যুঁজখনে যি যুদ্ধক লৈ মধ্যপ্ৰাচ্যৰ সংঘাত তুংগত উঠা পৰিলক্ষিত হৈছে এতিয়া পশ্চিম এছিয়াৰ আন আন দেশলৈ এই যুদ্ধৰ জুই বিয়পি পৰাৰ আশংকাও এই মুহূৰ্তত ঘনীভূত হৈছে নিহতৰ সংখ্যা বৃদ্ধি পালে তেইছ হাজাৰ আঠশ এষষ্ঠিজনলৈ আৰু ইয়াৰে ভিতৰত বাইছ হাজাৰ সাতশ বাইছগৰাকী পেলেষ্টাইনৰ নাগৰিক আৰু এহেজাৰ এশ ঊনচল্লিছগৰাকী ইজৰাইলী নাগৰিক যুদ্ধত আহত হৈছে ঊনষাঠি হাজাৰৰো অধিক লোক সমান্তৰালকৈ ইজৰাইলে দাবী কৰিছে যে এই তিনিটা মাহত যুদ্ধৰ এই বিগত তিনি মাহত আঠ হাজাৰ হামাছ বিদ্ৰোহীক হত্যা কৰিছে ইজৰাইলে আঠ হাজাৰ হামাছৰ বিদ্ৰোহী মৃত্যুমুখত পৰিছে ইজৰাইলৰ আক্ৰমণত হামাছৰ বহুকেইটা ঘাটি ধ্বংস কৰা হৈছে উত্তৰ গাজা দক্ষিণ গাজাত থকা বহু ঘাটি ইতিমধ্যে নিঃশেষ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে হামাছৰ আৰু এই ঘাটিসমূহত থকা এই পৰ্যন্ত আঠ হাজাৰ হামাছ বিদ্ৰোহী নিহত হোৱাৰ তথ্য প্ৰকাশ কৰিছে ইজৰাইলে তাৰ মাজতে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে কেবিনেটত পুনৰ ঘোষণা কৰিছে যে লক্ষ্যত উপনীত নোহোৱা পৰ্যন্ত এই আক্ৰমণ এই যুদ্ধ চলি যাব গাজা ষ্ট্ৰীপত আৰু বিগত চৌব্বিছ ঘণ্টাত যি এশ তেৰগৰাকী লোকৰ মৃত্যু হ'ল তাৰ ভিতৰত দুগৰাকী সাংবাদিক আছে আৰু এই পৰ্যন্ত গাজা ষ্ট্ৰীপত এশ সাতগৰাকী সাংবাদিকে প্ৰাণ হেৰুৱালে হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ পৰিপ্ৰেক্ষিতত এশ সাতগৰাকীকৈ সাংবাদিকে প্ৰাণ হেৰুৱালে বহু সুৰক্ষাকৰ্মীয়ে বহু শান্তিকৰ্মীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে ৰাষ্ট্ৰসংঘৰ শান্তিকৰ্মী বিশ্ব স্বাস্থ্য সংস্থাৰ কৰ্মী ইউনিচেফৰ কৰ্মী সাহায্য সামগ্ৰী বিতৰণ কৰিবলৈ অহাৰ সময়ত গাজাৰ অৱস্থাৰ বুজ ল'বলৈ অহাৰ সময়ত হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ পৰিপ্ৰেক্ষিতত প্ৰাণ হেৰুৱাবলগীয়া হৈছে বিগত চৌব্বিছ ঘণ্টাত উত্তৰ গাজাত থকা আন এটা বৃহৎ ঘাটি হামাছৰ আন এটা বৃহৎ ঘাটি ইজৰাইল ডিফেন্স ফৰ্চে ধ্বংস কৰিবলৈ সক্ষম হোৱাৰ কথাও সদৰি কৰিছে ইজৰাইল চৰকাৰে আৰু এই যুদ্ধক কেন্দ্ৰ কৰি পশ্চিম এছিয়া উত্তাল হৈ থকাৰ সময়তে যুদ্ধ যাতে অধিক প্ৰসাৰিত হ'ব নোৱাৰে তাৰ বাবে মাৰ্কিন যুক্তৰাষ্ট্ৰ আৰু ইউৰোপীয় সংঘৰ শীৰ্ষ প্ৰতিনিধিয়ে পৃথকে পৃথকে এই অঞ্চল ভ্ৰমণ কৰাৰ সময়ত ইজৰাইলে দাবী কৰিছে যে আঠ হাজাৰ হামাছ বিদ্ৰোহী নিহত হৈছে হামাছৰ ঘাটি ধ্বংস কৰা হৈছে ইফালে হামাছৰ বিৰুদ্ধে ইজৰাইলে চলাই থকা আক্ৰমণৰ সময়তে লেবাননত ঘাটি পাতি থকা হিজবুল্লাই আক্ৰমণ চলাই গৈছে সমান্তৰালকৈ ইয়েমেনৰ বিদ্ৰোহী সংগঠন হুথিয়েও চলাই গৈছে লোহিত সাগৰত আক্ৰমণ ইজৰাইললৈ লক্ষ্য কৰি বহুকেইটা ড্ৰোন আক্ৰমণ ৰকেট নিক্ষেপ কৰিছে হিজবুল্লাই এনেকুৱা ধৰণৰ সন্ত্ৰাস এনেকুৱা ধৰণৰ আতংক অব্যাহত আছে হিজবুল্লা আৰু হুথিকো সকিয়নি দি গৈছে ইজৰাইলে প্ৰত্যুত্তৰ দি গৈছে ইজৰাইলে হুথি আৰু হিজবুল্লাই ইজৰাইলৰ ওপৰত লক্ষ্য কৰি সঘনাই ক্ষেপণাস্ত্ৰ নিক্ষেপ কৰি থকাক কেন্দ্ৰ কৰি উত্তেজনা পুনৰ বৃদ্ধি পাইছে আৰু যাৰ বাবে এই যুদ্ধ পৰিস্থিতি এতিয়া পশ্চিম এছিয়াৰ আন আন দেশলৈ সম্প্ৰসাৰিত হোৱাৰ আশংকাও ঘনীভূত হৈছে উত্তৰ গাজা আৰু দক্ষিণ গাজাৰ অভিযানৰ সমান্তৰালকৈ মধ্য গাজাতো আক্ৰমণ চলাই আছে ইজৰাইলৰ সেনাই পদাতিক বাহিনী বায়ুসেনা বাহিনীৰ ধাৰাসাৰ আক্ৰমণ চলি আছে আৰু এই অদম্য আক্ৰমণত এখন স্কুলত চাৰিজনকৈ লোকে প্ৰাণ হেৰুৱাইছে এটা শৰণাৰ্থী শিবিৰত পঞ্চাছজনকৈ লোকে প্ৰাণ হেৰুৱাইছে আৰু সৰ্বমুঠ বিগত চৌব্বিছ ঘণ্টাত এশ তেৰজনৰ প্ৰাণহানি হৈছে ইজৰাইলৰ আক্ৰমণত ইয়াৰ সমান্তৰালকৈ হামাছে বন্দী কৰি থোৱা এশ ত্ৰিছজনকৈ ইজৰাইলৰ নাগৰিকক এতিয়াও মুক্ত কৰিব পৰা নাই ইজৰাইলে তাৰে প্ৰতিবাদত তেল আভিভত বহু লোকে প্ৰতিবাদ সাব্যস্ত কৰিলে ইজৰাইল চৰকাৰৰ পদত্যাগৰ দাবীৰে তেল আভিভৰ ৰাজপথলৈ ওলাই আহিল বহু লোক সাব্যস্ত কৰিলে প্ৰতিবাদ কাৰণ এতিয়াও ইজৰাইল চৰকাৰে যি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল কোনো ধৰণৰ হানি বিঘিনি নোহোৱাকৈ পণবন্দীসকলক মুকলি কৰি আনিব হামাছৰ কবলৰ পৰা কিন্তু সেই লক্ষ্যত এতিয়াও উপনীত হ'ব পৰা নাই ইজৰাইল তাৰে বিৰুদ্ধে ইজৰাইল চৰকাৰৰ পদত্যাগৰ দাবী তুলি তেল আভিভৰ ৰাজপথ কপালে বহু লোকে প্ৰায় শতাধিক পণবন্দীক
সাতদিনীয়া যুদ্ধবিরতির সময়সাত মুকলি করে অনা হল যদিও এতিয়াও ৩১ৰো অধিক পণবন্দীক মুক্ত মুকলি করে আনিব পৰা নাই ইসরায়েলে এতিয়াও হামাসৰ গোপন সুৰংগত আবদ্ধ করে থোৱা আছে এই সকল পণবন্দীক তেওঁলোক নিরাপদে আছে নে নাই এই সন্দৰ্ভত সন্দিহান হৈ পৰিছে পৰিয়াল আত্মীয় স্বজন সেইবাবে ইসরায়েল সরকারের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করলে ইসরায়েলের প্রধানমন্ত্রী তার মাজতে উল্লেখ করলে যে যুদ্ধ বহু মাহ ধরে চলিয়ে থাকিব যুদ্ধৰ তিনি মাহ অতিক্ৰম কৰাৰ দিনটোত এই ঘোষণা কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে পুনৰ হামাছক সকীয়াই দিলে আত্মসমৰ্পণ কৰিবলৈ পণবন্দীসকলক মুকলি কৰি দিবলৈ যদিহে হামাছে আত্মসমৰ্পণ নকৰে পণবন্দীসকলক মুকলি কৰি নিদিয়ে তেতিয়াহ'লে এই যুদ্ধ চলি যাব কাৰণ লক্ষ্যত এতিয়া উপনীত হোৱা নাই ইজৰাইল আৰু ইয়াৰ মাজতে ইজৰাইলত এতিয়া হাহাকাৰ অৱস্থা ইজৰাইলত বিভিন্ন ক্ষেত্ৰত এতিয়া খালী হৈ আছে বহু পদ বিশেষকৈ শ্ৰমিকৰ পৰা মিস্ত্ৰী লৈ বিভিন্ন ক্ষেত্ৰত ঔদ্যোগিক ক্ষেত্ৰত খালী হৈ আছে বহু পদ যুদ্ধৰ পৰিপ্ৰেক্ষিতত বহু লোকে ইজৰাইল পৰিত্যাগ কৰিছে আৰু যাৰ বাবে ভাৰতৰ পৰাও এই ক্ষেত্ৰত উদ্যোগ গ্ৰহণ কৰাৰ বাতৰি আমি ইয়াৰ পূৰ্বেও জনাইছিলোঁ হাৰিয়ানা চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে ইজৰাইলৰ চাকৰিৰ বাবে বিজ্ঞাপন আনকি প্ৰকাশ কৰিছে লোভনীয় চাকৰিৰ অফাৰ আগবঢ়োৱা হৈছিল লোভনীয় চাকৰিৰ দৰমহাৰ কথা বিজ্ঞাপনযোগে প্ৰকাশ কৰিছিল আৰু সেই অনুসৰি এতিয়া হাৰিয়ানা চৰকাৰে ৪,০০০ যুৱকক প্ৰেৰণ কৰিছে ইজৰাইললৈ এই চাকৰিত মকৰল কৰিবৰ বাবে হয় ৰাজ্যখনৰ ৪,০০০ যুৱকক ইজৰাইললৈ প্ৰেৰণ কৰিছে চৰকাৰে ৰোহতকৰ মহৰ্ষি দয়ানন্দ বিশ্ববিদ্যালয়ত ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা এই ৪,০০০ যুৱকক কাৰিকৰী আৰু ব্যৱসায়িক প্ৰশিক্ষণ প্ৰদান কৰা হৈছিল ইজৰাইলত চাকৰিৰ বাবদ যুৱকসকলক দৰমহা হিচাপে মাহিলী দিয়া হ'ব ১৩৭,০০০ টকা ইতিমধ্যে প্ৰথম পৰ্যায়ত ১,০০০ যুৱকক বিভিন্ন বিদেশী ৰাষ্ট্ৰলৈ বৈধভাৱে চাকৰি কৰিবলৈ প্ৰেৰণ কৰাৰ পিছত দ্বিতীয় পৰ্যায়ত এই ৪,০০০ যুৱকক ইজৰাইললৈ প্ৰেৰণ কৰিছে ৱৰ্ক ভিছাৰ জৰিয়তে এইসকল যুৱকক চাকৰিৰ বাবে প্ৰেৰণ কৰা হৈছে ইজৰাইললৈ য'ত প্ৰতি মাহত এইসকল যুৱকে লাভ কৰিব ১৩৭,০০০ টকা কাৰণ বিভিন্ন ক্ষেত্ৰত ঔদ্যোগিক ব্যৱসায়িক ক্ষেত্ৰত কৃষিখণ্ডত বহু পদ খালী হৈ আছে ইজৰাইলৰ আৰু এই পদসমূহ পূৰণ কৰিবৰ বাবে ভাৰত চৰকাৰে বিশেষকৈ হাৰিয়ানা চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হ'ল নিবনুৱা ৪,০০০ যুৱকক প্ৰশিক্ষণ প্ৰদান কৰি পুনৰ প্ৰেৰণ কৰা হ'ল ইজৰাইললৈ এয়া এটা গুৰুত্বপূৰ্ণ খবৰ আৰু তাৰ মাজতে যুদ্ধৰ যি তিনি মাহ সময় পাৰ হৈ গ'ল এই তিনি মাহ সময়ছোৱাত ক্ৰমাৎ গভীৰৰ পৰা গভীৰ হৈ গৈছে পৰিস্থিতি গাজাষ্ট্ৰীপত কাৰণ পিচ হহুকাৰ নামেই লোৱা নাই ইজৰাইলে বহু হেঁচা বহু ধৰণৰ প্ৰত্যাহ্বান আহিছে কিন্তু সকলো হেঁচা সকলো প্ৰত্যাহ্বান নেওচি ইজৰাইলৰ নিজৰ লক্ষ্যত উপনীত হোৱাৰ পণ লৈ এই আক্ৰমণ চলাই গৈছে গাজাষ্ট্ৰীপত চাৰি মাহত ভৰি দিলে হামাছ আৰু ইজৰাইলৰ যুদ্ধই গাজাষ্ট্ৰীপত য'ত নেকি এই পৰ্যন্ত ২৩,০০০ৰো অধিক নিৰীহই প্ৰাণ হেৰুৱালে